নমস্কাৰ, মিণ্টা কিচেনলৈ আপোনালোকৰ সকলোকে স্বাগতম জনাইছোঁ। আজি গৈ আছোঁ আমি উত্তৰ গুৱাহাটীত থকা দৌল গোবিন্দ মন্দিৰলৈ, আৰু এওঁ আৰু মই গৈ আছোঁ, আৰু অকণমান এটা ভিডিঅ' বনাম, আপোনালোকে চাব, শেষলৈকে ভাল পাব, গোটেইখিনি ডিটেইলছ জনাম মই। আজি যিহেতু বহুতেই ৰদ, আৰু এইয়া মই এই ঘৰটোতে ধূপ চাকি জ্বলাই, আৰু মই জ্বলোৱা সময়ত ভিডিঅ' নকৰিলোঁ, কিন্তু আপোনালোক দেখাবৰ কাৰণে পুনৰ আহিলোঁ ইয়াতে। ইয়াতে জ্বলাই ধূপ চাকি আৰু মই জ্বলাই মেলি ল'লোঁ, আৰু এই পোনে পোনে এই চাকি জ্বলোৱা ঘৰটো পোনে পোনে এই কাউণ্টাৰটো দেখিয়ে পাইছে। তাতে কেঁচা বুট, মগু, চেনি, চাউল আৰু গাখীৰ, এইবিলাক গাখীৰ আপুনি গাখীৰৰ মেইন গাখীৰটোৱে হিচাপ কৰে। আপুনি 1 লিটাৰ দিলে নে 2 লিটাৰ দিলে, 3 লিটাৰ দিলে, সেই অনুপাতে যোৱা মতে যোৱা সময়ত মানে আপোনাক পায়সৰ বাতিটো দিয়ে। আমি যিহেতু এইবিলাক গোটেইখিনি জমা কৰিলোঁ, কৰি আহি এইফালে আমি মেইন মন্দিৰত সেৱা জনালোঁ। এইয়া মেইন মন্দিৰ, মানে গেটখনে এইধৰণে মাৰি থৈছে, এইধৰণে ভিতৰৰ ফালে গৈ লাইন পাতি ধুনীয়াকৈ যাব লাগে সেৱা কৰিবৰ কাৰণে। আৰু আমি সেৱা কৰি ওলাই আহিলোঁ, ধুনীয়াকৈ সেৱা কৰিলোঁ, খুব বেছিও লাইন নাছিলে বাৰু। আৰু ওলাই মেলি আহি আমি এতিয়া য'ত মাহ প্ৰসাদ দি আছে তাতে যাম। তাৰপৰা আনি আগতে ইয়াৰ ভিতৰতে ধুনীয়াকৈ শাৰী পাতি খাব দিছিলে হ'লে কৰোণা আগত, এতিয়া কৰোণা পাছত নিজে নিজে আনি ল'ব লাগে। এইয়া প্ৰসাদ দিলে, আমি প্ৰসাদ লৈছোঁ, লগতে পায়স লৈ আহিছোঁ, নিজে নিজে যিহেতু আজিকালি লৈ আনিব লাগে, আগৰ কৰোণা আগৰ চিষ্টেমটো বেলেগ আছিলে। আৰু সেইকাৰণে এতিয়া যোনে যেনেকৈ পাৰিছে নিজে আনি, যোনে য'ত পাৰে এনেকৈ বহি সকলোৱে মাহ প্ৰসাদ গ্ৰহণ কৰিছে, আমিও এয়া খাই আছোঁ। আৰু মই কৈ আছিলোঁ যে ইয়াত আহিলে পায়স খাবলৈ চামুচ লৈ আনিবলৈ। আগতে মই যিমানবাৰ আহিছিলোঁ তেতিয়া মই লৈ আনিছিলোঁ, কিন্তু ঘৰৰ পৰা যিহেতু আজি পাহৰি গ'লোঁ, আৰু গতিকে অলপ খাবলৈ অসুবিধা হৈছিলে, হ'লেও খালোঁ ঢালি ঢালি। আৰু এই শেষত আমি যি মাহ প্ৰসাদ আগবঢ়াইছিলোঁ কাউণ্টাৰত, আৰু এই ৰচিদ দিয়ে নহয়, সেই ৰচিদখনৰ মতে এওঁ আনিব গ'ল মাহ প্ৰসাদ, এয়া দি পঠিয়াইছে তেওঁলোকে। আৰু এতিয়া ভিডিঅ'টো ইয়াতে সামৰণি মাৰিছোঁ। বাই বাই।